আজি নগাঁৱত পালন কৰা হয় বিশ্ব মানৱ অধিকাৰ দিৱস। আজি অসম মানৱ অধিকাৰ আয়োগ আৰু নগাঁও জিলা প্ৰশাসনৰ উদ্যোগত বিশ্ব মানৱ অধিকাৰ দিৱস পালন কৰা হয়। এই অনুসৰি নগাঁও জিলাৰ উপায়ুক্তৰ কাৰ্যালয়ৰ সভাকক্ষত অনুষ্ঠিত হোৱা সভাত সভাপতিত্ব কৰে নগাঁও জিলাৰ উপায়ুক্ত শমশেৰ সিঙে। উক্ত অনুষ্ঠানত মুখ্য অতিথি হিচাপে অসম মানৱ অধিকাৰ আয়োগৰ সদস্য এন কে বৰা উপস্থিত থাকি তেওঁৰ ভাষণত কয়, মানৱ অধিকাৰৰ মূল কথাই হ'ল ব্যক্তিৰ জীৱনৰ মৰ্যাদা, স্বাধীনতা আৰু সমভাৱ। আজিৰ এই সভাত নগাঁৱৰ জিলা আৰু সত্ৰ ন্যায়াধীশ, নগাঁও আৰক্ষী অধীক্ষক প্ৰমুখ্যে বিভিন্নজনে সমাজত ঘটি থকা মানৱ অধিকাৰৰ লগতে জড়িত বিভিন্ন সমস্যা আৰু ইয়াৰ প্ৰতিকাৰৰ বিষয়ে তেওঁলোকৰ ভাষণত উল্লেখ কৰে। অনুষ্ঠানত অসম মানৱ অধিকাৰ আয়োগৰ সচিব হেমকণ্ঠ হাওলাই প্ৰমুখ্যে জিলাখনৰ বিভিন্ন স্বেচ্ছাসেৱী সংগঠন আৰু বিভিন্ন বিভাগৰ বিষয়া কৰ্মচাৰীসকল উপস্থিত থাকে। নগাঁৱৰ পৰা অজিত শইকীয়া, নিউজ 7 অসম।